মানুহখিনিৰ প্ৰতি যদি ইমানেই ঘৃণা তেতিয়াহ'লে আমাৰ সংবিধান অনুসৰি এই মানুহখিনিক হয় হিটলাৰে কৰাৰ দৰে গেছ চেম্বাৰ বনাই মাৰি পেলাক নহ'লে আপোনালোকৰ কেন্দ্ৰত চৰকাৰ আছে এই মানুহখিনিক ক'ৰবাত তালি টোপোলা বান্ধি পঠাই দিয়ক সেইটোতো পৰা নাই তেওঁক সংখ্যালঘু বুলি কোৱা নাই আচল শব্দটোক কৈছে বাংলাদেশৰ বাংলাদেশীয় মূলৰ শব্দহে কৈছে এতিয়া চাওক এইটো নতুন কথা নহয় তেওঁ বিজেপিত যোগদান কৰাৰ পিছৰ পৰা যোৱা দহটা বছৰে সদায় তেওঁ ঘৃণাৰ টোপোলা এটা লৈ ফুৰে আৰু এই মানুহখিনিক তেওঁ গালি পৰাটো আগতেও বিভিন্ন বিশেষণ দি এই মানুহখিনিক গালি পাৰিছে আৰু এতিয়া নিৰ্বাচনৰ পিছত গোটেই অসমবাসীয়ে লক্ষ্য কৰিছে যে যোৰহাটত গৌৰৱ গগৈৰ বিপুল ভোটত বিজয়ে তেওঁৰ টোপনি হৰণ কৰিছে তেওঁ আচলতে নিজৰ অস্তিত্বলৈ শংকিত ছাব্বিছত যে তেওঁ ৰাজপাত যাব আৰু তেওঁ যে জেলত যাব লাগিব তাৰ কাৰণে তেওঁ যথেষ্ট উদ্বিগ্ন হৈ আছে সেইকাৰণে কেতিয়াবা বিভিন্ন ধৰণৰ বেবেৰীবাং কথা তেওঁ কৈ আছে মই মুখ্যমন্ত্ৰী মহোদয়ক প্ৰশ্ন কৰিব খোজোঁ যে এই মানুহখিনিৰ প্ৰতি যদি ইমানেই ঘৃণা তেতিয়াহ'লে আমাৰ সংবিধান অনুসৰি এই মানুহখিনিক হয় হিটলাৰে কৰাৰ দৰে গেছ চেম্বাৰ বনাই মাৰি পেলাক নহ'লে আপোনালোকৰ কেন্দ্ৰত চৰকাৰ আছে এই মানুহখিনিক ক'ৰবাত তালি টোপোলা বান্ধি পঠাই দিয়ক সেইটোতো পৰা নাই দহ বছৰ আপোনাৰ মোদী আছে আপুনি আছে গতিকে মুখ্যমন্ত্ৰী মহোদয়ক মই ক'ব খোজোঁ যে যিটো হ'বলগীয়া আছে অৱধাৰিত ছাব্বিছত এইটোলৈ আৰু ইমান আপুনি উদ্বিগ্ন হৈ বেবেৰীবাং কথা কোৱা বন্ধ কৰক আৰু এটা কথা ক'ৰ্টে নিয়মতে চুমত কেছ ল'ব লাগে তেওঁ শপত লৈছিলে সংবিধানৰ নামত যে মই কাৰো প্ৰতি কোনো জনগোষ্ঠীৰ প্ৰতি বিদ্বেষ নৰখাকৈ মই কাম কৰিম আজি তেওঁৰ প্ৰতিটো বাক্যই বিদ্বেষ ঘৃণা বিদ্বেষ যোৱা দহটা বছৰে প্ৰকাশ পাই আহিছে আচলতে ক'ৰ্টে চুমতো কেছে ল'ব লাগিছিলে তেওঁ মুখ্যমন্ত্ৰী হৈ থকাৰ যি অধিকাৰ নৈতিক অধিকাৰ তেওঁ হেৰুৱাই পেলাইছে সংবিধানক অৱমাননা কৰিছে তেওঁ নিজে ভগৱানৰ নামত খোৱা শপত তেওঁ উলংঘন কৰিছে এই জনগোষ্ঠী মুখ্যমন্ত্ৰীয়ে যিসকলক বাংলাদেশী মূলৰ কৈছে তেওঁ ইতিহাস জানে বাংলাদেশৰ সৃষ্টিয়ে হৈছে ঊনৈছশ এসত্তৰ চনত আৰু ঊনৈছশ একচল্লিছ চনত অসমৰ বৰ্তমান ভৌগোলিক পৰিসীমাৰ ভিতৰত যি জনসংখ্যা আছিলে তাৰ পঁচিছ দশমিক সাত দুই শতাংশ মুছলমান আছিলে আৰু ঊনৈছশ এসত্তৰ চনত কমিকৈ চৌব্বিছ দশমিক পাঁচ ছয় শতাংশ হৈছিলে মুখ্যমন্ত্ৰীয়ে এই ইতিহাস জানে জানেও তেওঁৰ ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে এইবোৰ কথা কৈ আছে আৰু মই এই জনগোষ্ঠীৰ মানুহখিনিক এটা আহ্বান জনাব খোজোঁ যে আপোনালোকে এইবোৰ গালি শপনিক আপোনালোকে প্ৰত্যাহ্বান হিচাপে লওক প্ৰত্যাহ্বান হিচাপে লৈ আপোনালোকে শিক্ষা দীক্ষাত গুৰুত্ব দিয়ক আৰু ব্যৱসায় বাণিজ্যত গুৰুত্ব দিয়ক বাকী কোনে কি ঘৃণা বীজ সিঁচি থাকে সিঁচি থাকক আপোনালোকে মন কাণ দিব নালাগে নিজে যি মূৰ্খামিৰ পৰিচয় দিছে আৰু যদি তেওঁ ভাবিছে যে অসমৰ সকলো ৰাইজ মূৰ্খ তেতিয়াহ'লে তেওঁ নিজেই মূৰ্খৰ ৰাজ্যত বাস কৰিছে আজি উন্নয়নমূলক যিবোৰ কাম কৰা হয় গোটেইখিনি ৰাইজে দিয়া টেক্সৰ অংশহে গতিকে এইটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাপেকৰ সম্পত্তিও নহয় নৰেন্দ্ৰ মোদীৰো বাপেকৰ সম্পত্তি নহয় বৰঞ্চ মুখ্যমন্ত্ৰীয়ে উন্নয়নৰ নামত হাজাৰ হাজাৰ কোটি টকা কমিশ্যনহে খাইছে ৰাইজৰ ধন ৰাইজৰ টেক্স